এলা পাবজি বন্ধ কৰিব লাগিছে, কাক এনে কৈছে এই মেটুৱা এই পেটুৱাটোৰ কাৰণে পাবজি বন্ধ হৈছে নেকি? চালা সৰু ল'ৰাবোৰ ভয় খুৱাব ইহঁতি আৰু আমিও পাবজি খেলিব নাপাওঁ। ইয়াক আজি দিলোঁ ৰ ৰবি, আজি এক বজাব লাগিব। পেটুৱা চালা খোজ চাটা ঐ, নাচি দেখাই যোৱাখন আনিছে কেঁচাই নি তোৰ লগত এচিষ্টেণ্ট এটা লৈ আহিছে। আহ ওচৰলে আহ, মাংস কাটে খাচী খাবি নে কি? মই আজি মাৰিম ৰ, মোৰ আজি টাৱাখন তৰিলো ন, টাৱাখনে মৰি আলো তোক আজি গম পালি আহি যা। পেডেল মাৰি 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 মাৰিছে বে কেলাই এই মইতো চালা গা চা ধোৱা নাই চালা, গোটেই গা পা কাষৰি তলৰ পৰা গোন্ধ পাইছো তোৰ গোন্ধ। ইয়াৰ ওচৰত যাব নোৱাৰি, দূৰৰ পৰাই নাচি দেখালো। আহি যা, তই পেডেল মাৰি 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 অ ভণ্টি চাইকেল চলাই যাম এই কেঁচাই চাইড চালা। ইয়ালৈ লাগি থাকিলে নহ'ব, চিকেন ডিনাৰ যাবগৈ তোৰ চালা। ইয়াৰ কাৰণে পাবজি কাৰণে তই ইয়াৰ পৰা আঁতৰ নহ'লে তেতিয়াহে পাবজিটো আকৌ জীয়াই যাব আৰু, তই থাকিলে পাবজি এনেও বেন হ'ব। মটোৰ চালা পেটুৱা গাড়ীখনৰ বেমাৰ ক'ত আছে ৰ চাব লাগিব ভালকৈ ৰ। তাৰ বেটেৰীয়ে বহি গ'ল নেকি জানো কেলা, এইখন হাল পাব নোৱাৰিমগৈ আমি। এই তই হেৰি প্ৰাঞ্জল, তই কিবা এটা কৰ ওপৰত ষ্টেৰিং ঘূৰা, ষ্টেৰিংটো কেলা নাম্বাৰ প্লেটো গুচি গ'ল, এইখন মাৰিব নোৱাৰিম, চুকৈ নিম বুলি ভাবিছিলো। ইঞ্জিনটো চাই লৈ ইঞ্জিনটো খেতি কেজি হিচাপত বিক্ৰী হৈ যাব, এইখন বৈ এইখন লৈ যাওঁ।